नमस्कार बंधु बान्धवी आपनालोक सकलोके पुनर्बार मोर चेनेलटिलै स्वागतम जनाय मैं आज एटा बहुत धुनिया रेसिपी आपनालोकर ओरलै आहिछो आशा करू आपनालोके मोर ए रेसिपीर भिडिओटो आरम्भनिर पर हेकलै साबो एइखिनि मोर हातत लै थका सामा कसु बुलि कोआ हय इयारे मोय थारिखिनि बनाम चाटनि आरो पातखिनि बनाम खार तार बाबे मोय लैछो कसु पात पुरै हाक आरो एया मरिचा हाक एइखिनिर लगत मोय सामा कसु पातर खार बनाम आरो थारेखिनि बनाम चाटनी गतिके प्रथमते मैं आरम्भनि करू चाटनीटो बनाब तार बाबे मैं थारेखिनि बेलेककै काटि धुइ लैछो आरो लगते इयारे बाकलि हमो गुछाइ लैछो चाटनीटोर बाबे मोक लागिब एटा बिलाही एया साउ थारेखिनि काटि लैछो आरो इया एटु बिलाही तार पिसत मान धनिया तार पिसत एया लैछो एखन थालि जलकिया पियाज आदा नहरु आरो खरिय तार पिसत जला बेसिकै दिब पारे बेसिकै खाले मय तीनटा जला दिसु एखिनि बस्तुरे मय बनाम एटा धुनिया चाटनी रेसिपी आरो एई सामाहा कसु लिभारर बाबे खुबे उपकारी हय बहु मौखदि हय एया सब मय एखन तावा बहाय दिसु गेसत तावाखिनि तेल गरम हुवात मय सामाहा कसु खनि दिसु एखिनि अकनमान समय भाजि लब लागিব किसु समय भजाइ भाजि लम या হাতাখনৰে লৰাই এইখিনি মই অকণমান সময় ভাজি লৈছোঁ আৰু এয়া অকণমান সময় ভজা হোৱাত মই এইখিনি এটা বাচনত ধুনীয়াকৈ নমাই ল'ম আৰু সেই একেখন বাচনতে এই মই পিঁয়াজ জলকীয়া আদা নহৰু সৰিয়হ এইখিনি একেলগে ভাজি ল'ম এইখিনি অকণমান সময় ভাজি ল'ব লাগিব আৰু কিছুমানে এইখিনি পুৰি পেলাইও বনায় মই কেতিয়াবা এনেও পুৰি পেলাইও বনাওঁ কিন্তু মই আজি পুৰা নাই মই এইখিনি অকণমান ভাজি লৈছোঁ এইখিনি ভজা হোৱাত মই বেছি সময় ভাজিব নালাগে অকণমান সময় ভাজিলে হৈ গ'ল এতিয়া এইখিনি নমাই লৈ মই এতিয়া বিলাহীখিনি বহাই দিছোঁ বিলাহীখিনিও বেছি সময় ভাজিব নালাগে অকণমান ভাজিলে হ'ল বিলাহীখিনি ভজা হোৱাত এইখিনি মই এখন থালিত নমাই ল'লোঁ এতিয়া এইখিনি মই ঠাণ্ডা হ'ব দিছোঁ ঠাণ্ডা হ'ব দিয়াত কিছু সময় ঠাণ্ডা হোৱাৰ পিছত মই এইখিনি গ্ৰাইণ্ডাৰত মিক্স কৰি ল'ম পিছনতে পিচি ল'ব পাৰে কিন্তু মই গ্ৰাইণ্ডাৰতে ল'লোঁ এতিয়া মই এইখিনি গ্ৰাইণ্ডাৰত দি দিম গোটেইখিনি একেলগে যদি আপোনালোকে এনেকৈ খাই পোৱা নাই এবাৰ খাই চাব বহুতে এইটো ধৰিব বুলি নাখায় কিন্তু এনেকৈ খালে ধৰা চান্স নাথাকে মই ধনিয়া পাতখিনি দি দিছোঁ লগতে মই এতিয়া ইয়াতে অকণমান নিমখো দি দিম সোৱাদ অনুযায়ী জোখমতে নিমখ দি দিছোঁ আৰু ইয়াক মই গ্ৰাইণ্ড কৰা হৈ গ'ল চাওক এতিয়া মই এইখিনি এটা বাটিত নমাই ল'ম বাটিত উলিয়াই ল'লোঁ চাওক দেখিবলৈ বহুত ধুনীয়া হৈছে আৰু বহুত সোৱাদো হয় এতিয়া মই আহোঁ শাকখিনি শাকখিনি অলৰেডি মই কেৰাহীটোত বহাই থৈছিলোঁ কিন্তু আৰম্ভণিৰ পৰা মোৰ ভিডিঅ' কৰা নহ'ল একো নাই বাৰু কাৰণ শাকৰ খাৰ দিয়া ৰেচিপি মই আগতেও বহুতকেইটা ভিডিঅ' কৰিছোঁ গতিকে ঠিক তেনেকৈয়ে মই বনাইছোঁ কেৱল মাত্ৰ ইয়াত মই কঁঠালগুটি দিছোঁ আৰু অকণমান চদা খাৰ দিছোঁ নিমখ আৰু মইতো খাৰৰ আঞ্জা বনালে সদায় তেলটো পিছতহে দিওঁ গতিকে আজিও মই তেলটো পিছতেই দিম এনেকৈ আগতে মই পানী দি পেলাই বইল কৰি লৈছোঁ অকণমান বেছি সময় ৰান্ধিব লাগে যিহেতু ইয়াতে চামাহা কচুটো আছে নহ'লে ধৰিব পাৰে গতিকে ইয়াক অকণমান কিছু সময় ৰান্ধিব লাগে আৰু চাওক এয়া নমোৱাৰ আগে মই অকণমান মিঠাতেল দি দিলোঁ তেল দিয়াত মই এতিয়া এইখিনি হেতাখনেৰে লৰাম আৰু মই এতিয়া গেছটো অফ কৰি দিছোঁ এইখিনি এটা বাচনত মই নমাই ল'ম আৰু মোৰ ৰেডি হৈ গ'ল আজিৰ স্পেচিয়েল চামাহা কচু কেনেকুৱা পালে ভিডিঅ'টো চাই মোক জনাবলৈ নাপাহৰিব